মোৰ দেউতাক সিহঁতে মাৰি পেলালে, ইমান সুস্থ হৈছিলে ঘৰৰ পৰা আহোঁতে। পাৰ পাম মই প্ৰতি নিশাতে নিয়ৰ যেতিয়া সৰে, বাটৰ শুকান ধূলিত সেমেকা যিটো প্ৰহৰে। দেৱালী কৈছে, মোক কৈছে ইয়াৰ পৰা গৈ আমি য'ত ত'ত ফুৰিবলৈ যাম দেই বুলি কৈছিলে। দেউতাক সিহঁতে মাৰি পেলালে, ইমান সুস্থ হৈছিলে ঘৰৰ পৰা আহোঁতে। হাঁহি ধেমালি কৰি মোৰ লগত ফূৰ্তি কৰিছে, মোৰ লগত ধেমালি কৰিছে, মোক কৈছে ইয়াৰ পৰা গৈ আমি য'ত ত'ত ফুৰিবলৈ যাম দেই বুলি কৈছিলে। ইমান সুস্থ মানুহটো দুটা পাথৰ উলিয়াবলৈ যাওঁতে কি মানুহ মৰে নেকি? কেনেকৈ মৰিবলৈ পালে ইমান ভাল মানুহজন? সেইটো দুখীয়ে শাস্তি পাব লাগে, মোক নিয়াই লাগে। তিনিবাৰ অপাৰেশ্যন কৰিছে এটা মানুহে, মেচিন নহয় নহয় মেচিনত নিচিনা তিনিবাৰ অপাৰেশ্যন কৰিছিলে। চবে চবে চাওঁ ভগৱান বুলি কয় চবে, সেইটো বিশ্বাসতে আমি মানি আছিলোঁ যে দেউতাক ভাল কৰিব, যিয়ে নহওক ভাল কৰিব বুলি। কিন্তু সেই বিশ্বাস মোৰ এতিয়া নাই, তেওঁৰ ওপৰত মোৰ ঘিণ লাগিছে এতিয়া। মোৰ দেউতাক জীয়াই তুলিব নোৱাৰিলে, গোটেই দিনটো মানে বিষ বিষ বুলি কৈছিলে, উশাহটো ল'ব পৰা নাছিলে। তাৰপিছত মোক কৈছে, তুমি মোক কেলৈ আনিলা বাৰু ইয়ালৈ? মই কৈছোঁ তোমাক ভাল কৰিবলৈ আনিছিলোঁ, ভাল হ'বা নহয় বুলি ক'লোঁ। তাৰপৰা আৰু মোক ক'লে মোৰ ওচৰতে বহাচোন, বহিবতো নিদিয়ে নহয় তোমাৰ ছিটত বোলো। তাৰপিছতে কি হৈছে, চবফালে বিষ হৈছে বুলি কৈছে, কথা পাতিবও নিদিয়ে ন নাৰ্ছে, বিষ হৈছে। তাৰপৰা গুচি আহিলোঁ আৰু। তাৰপিছত আকৌ এবাৰ গ'লোঁ, সেইবাৰ মাত চাত নিদিলোঁ, মনে মনে চাই থৈ আহিলোঁ আৰু। তা আজি আকৌ অপাৰেশ্যন কৰিব বুলি ক'লে ৰাতি 12:30 বজাত। তেতিয়া আমি অবাক হৈ গ'লোঁ, কোৱাই অপাৰেশ্যন দুবাৰ কৰিলেই, আকৌ অপাৰেশ্যন কৰিব সেইটো কি কথা? তিনিবাৰ কৰিছে। তিনিবাৰ কৰাৰ পিছত কৈছে এতিয়া ঠিক হৈ যাব, দুঘণ্টামানৰ পিছত ভাল হৈ যাব বুলি ক'লে বুলি। তাৰপিছত আমি ভাবিছোঁ সঁচাকৈ ভাল হ'ব আৰু, বিষ কোষবিলাক অলপ কমিব সেইবুলি ভাবিছোঁ। তাৰপিছত এতিয়া ৰাতিপুৱা সময়ত আহি ল'ৰাজনে ক'লে এনেকুৱা বোলে, তেওঁ মানে একো ভাবিব পৰা নাই মানে কি হ'ল কথাটো। তেওঁটো পুৰা তেওঁটো দুৰ্বল নহয়, একো কোনোফালেই তেওঁ দুৰ্বল নহয়, স্বাস্থ্যৱান মানুহ হয়। তেতিয়াহ'লে এইটো কি হ'ব পাৰে? এতিয়া আপোনালোকে ন্যায়টো দিয়ক আৰু আমাক, আৰুনো কি ক'ম। ওচৰে হয় মই, আমি ছাৰে সৰ্বেশ্বৰ ভূঞাৰ ওচৰত প্ৰথম দেখুৱাইছিলে, আৰু তেখেতক দেখুওৱা মতে যি মানে সিদ্ধান্ত মৰ্মে যি আমাৰ যে 16 তাৰিখে যে ভৰ্তি হ'ব লাগিব বুলি ক'লে, ছাৰে মোৰ লগতে আহিছিলে। তাৰপিছত মই ছাৰক লৈছিলোঁ, একদম সুস্থকৈ লৈ আহিছিলোঁ। তাৰপিছত সুস্থকৈ লোৱাৰ পিছত ইয়াত আমি ধেমালিও কৈছোঁ, হাঁহিও কৈছোঁ, ছাৰ আপুনি আকৌ ভাল হৈ পিনি থাকি যাব এনেকৈ বুলি কৈছোঁ। তাৰপিছত ছাৰে তাৰপিছত ঠিক হ'ব, নিতুল মোক কৈছে, নিতুল ভাল হ'বনে? নিশ্চয় হ'ব বোলো, গল ব্লাডাৰ অপাৰেশ্যন হ'ব, আপোনাৰ ভাল।
ভাল হ'ব তেতিয়া মানে তেখেতে নাজানো কি কাৰণে মোক এনেকৈ সুধিছিলে যে মই ভাল হ'মনে বুলি সুধিছিলে তেখেতে মই তেতিয়া নাজানো তাৰপিছত আকৌ তেখেতে তাৰপিছত তাৰ পিছদিনাখন মানে অপাৰেশ্যন কৰিব মানে লৈ গ'ল অপাৰেশ্যন কৰি পিনি তাৰপিছত যেতিয়া মানে হেৰি ওলাই আহিছে যেতিয়া মানে অতি হৈ গ'ল মানে অতি হৈ যোৱাৰ পিছত মানে আহিছে ছাৰ ওলাই আহিলে ছাৰে আমাক ক'লেহি যে কি তেখেতৰ বোলে গল ব্লাডাৰটো বোলে হেৰি আমি বোলে বিচাৰি পোৱা নাছিলোঁ তেখেতক কিবা কি কাৰণে জানো বোলে পচি গ'ল আমি বোলে ফালিবলগীয়া হ'ল বুলি ক'লে আমি বোলে লেপ্ৰস্কপি কৰিছিলোঁ প্ৰথমতে তাৰপিছত বোলে লেপ্ৰস্কপি কৰি হেৰি পিছত ফালি দিবলগীয়া হ'ল বুলি ক'লে তাৰপিছত এতিয়া কোনো কথা নাই বোলে এতিয়া ভাল হৈ যাব এনেকৈ বুলি ক'লে আমাক তাৰপিছত ঠিক আছে এনেকৈ বুলি কোৱাৰ কাৰণে আমিতো আমি শান্তি হ'লোঁ তাৰপিছত গৈ তাৰপিছত তেখেতে থাকিলে চাওক গৈ আমি কথা পাতিলোঁ কালি আমি প্ৰায় ৰাতি এটামান বজাত লাষ্ট টাইমত আমি যেতিয়া কথা পাতিছোঁ তেখেতে সুস্থকৈ কথা পাতিছে তাৰপিছত কৈছে কি মোৰ অলপ বিষাইছে এইটো চাইডে এইটো অকণমান বিষাইছে এনেকৈ বুলি ক'লে চাইডে চাইডে অলপ বিষ হৈছে বুলি ক'লে তাৰপিছত তেখেতে আকৌ বোলে ছাৰে আমাক মাতি নিলে যে বোলে এটেণ্ডেণ্টক খবৰ দিয়া তাৰপিছত ছোৱালীজনী আছিলে ভণ্টি আছিলে তাৰপিছত ভণ্টিৰ লগত মই গ'লোঁ তেতিয়া ক'লে কি বোলে হেৰি আকৌ বোলে অতি কৰিব লাগিব বোলে ছাৰৰ বোলে কিবা চিলাই বোলে চিলাই কিবা ছিগি কৈছে নি আমি চিলাই ছিগি যোৱাৰ কাৰণে আমি বোলে আকৌ ঠিক কৰি দিম ভাল হ'ব এনেকৈ বুলি কোৱা হ'ল তাৰপিছত ভাল হ'ব বুলি কোৱাৰ লগে লগে আমি তাৰপিছত হেৰিয়ে ক'লে ভণ্টিয়ে ক'লে যে কি মুঠতে মোৰ দেউতা ভাল হ'ব লাগে এনেকৈ বুলি কৈ আমি যি লাগে তাকে আনি দিছোঁ আনি দিয়া লাগে আকৌ তাৰপিছত তেখেতলোকে আকৌ খবৰ দিলে যে ব্লাড লাগিব বুলি ক'লে আকৌ মই গৈ পিনি ব্লাড আনি দিলোঁগৈ আনি দি পিনি তাৰপিছত তেখেতলোকে ক'লে আকৌ ছোৱালীজনী কৈ থৈ গ'ল ছাৰে কৈ থৈ গ'ল তাৰ অতিপা ওলাই পিনি হেৰি বোলে চিন্তা নকৰিবা এতিয়া বোলে ব্লাড প্ৰয়োজন নাই তাৰপিছত বোলে কিন্তু যদি হেৰি এতিয়া বোলে আমাৰ হেৰি কৰি দিছোঁ বোলে আমি চব ঠিক ঠাক কৰি দিছোঁ তেখেতে বোলে নলিচা কিবা বোলে হেৰি হ'ল আমি বোলে ঠিক ঠাক এনেকৈ কৰি দিছোঁ এতিয়া ভাল হ'ব পাঁচদিনমান আই চিউত থাকিব লাগিব বুলি কৈছে তাৰপিছত ঠিক আছে হ'ব আকৌ তেখেতে আহিলে সাতটা চাৰে সাতটা বজাত আমাক খবৰ দিলে কি মানুহজন আমাৰ বোলে নাই বুলি কৈ খবৰ দিলে এতিয়া মানে সাধাৰণ যদি গল ব্লাডাৰ আমাৰ গল ব্লাডাৰ মানুহৰ এতিয়া যদি অপাৰেশ্যন এতিয়া অপাৰেশ্যন কৰোঁতে যদি মানুহ মৃত্যুবৰণ কৰে তেনেহ'লে আমাৰ এতিয়া হবেশ্বৰ ভূঞা চাউল লিখা আমি ভাবোঁ যে তেখেতে অপাৰেশ্যন কৰিলে মানে আমাৰ কোনো হেৰি নহয় যে আমি ভাল হ'ব স্বাস্থ্য আকৌ মানে ঘূৰি আহিব কিন্তু তেখেতে মানে এতিয়া মানে আমি এতিয়া আশা মানে নাইকিয়া হৈ গৈছে আমাৰ যে তেখেতৰ প্ৰতি আমাৰ গোটেই মানে আমাৰ গোটেই মানে ৰাইজৰ মানে আমাৰ এতিয়া গোটেই হেৰিয় এতিয়া মানে অবিশ্বাস হৈ গৈছে যে তেখেতৰ ওচৰত যে আকৌ যদি হয় এনেকুৱা এটা ঘটনা হ'ব নেকি বুলি এটা হৈছে এতিয়াতো এতিয়া এতিয়া পৰিয়ালৰ লোকে আহিছে তেওঁলোকে এতিয়া তেওঁলোকে কথা বতৰা পাতিব এতিয়া মানে ভেণ্টিলেশ্যন দি থৈছে তাত ছাইন কৰিব লাগিব বুলি কৈছে এতিয়া তেওঁ পৰিয়ালৰ মানুহে এতিয়া কি হেৰি কৰি পিনি এতিয়া কি কৰে এতিয়া আমি সেইটো কাৰণে এতিয়া চিন্তিত হৈ পৰিছোঁ চবেই যে কেনেবাকৈ গল ব্লাডাৰ অপাৰেশ্যন হ'লে আকৌ এনেকৈ মৃত্যুবৰণ কৰিব নেকি সেনেকৈ মানে আমি এতিয়া ভয় ভাৱ হৈছে মানে আমাৰ তেনেকুৱা ৰাতিপুৱা শুয়ে উঠা নাই আচলতে মই বিচনাতে এটা ফোন পালোঁ যে অকস্মাততে আমাৰ ঘৰৰ কাষৰ যিজন ব্যক্তি এটা অসাধাৰণ জীৱনক ইমান সাধাৰণভাৱে আমাক জীৱন যাপন কৰি দেখুৱাইছিলে হঠাৎ খবৰ পালোঁ যে তেওঁ আমাৰ এই জীৱন ত্যাগ কৰিলে বুলি আৰু আমি আচলতে একেবাৰে জ্ঞাত নাছিলোঁ যে তেওঁ আচলতে ইয়াত আছিলেহি বুলি কিন্তু স্থানীয় ব্যক্তি হিচাপে গম পাই লগালগ আহি কিনে এতিয়া খবৰ খাতি কৈছোঁ যে সঁচাকৈ তেওঁ আমাৰ এই পৃথিৱীত নাই ইমান সাধাৰণভাৱে আচলতে এজন তেওঁ দুটা চকুৱে দেখা নাছিলে কিন্তু অথচ আমাকো তেওঁ কিবা এটা বেলেগ দেখাবলৈ যত্ন কৰি আছিলে তেওঁ আচলতে সদায় কাষতে ওলাই গ'লে তেওঁক আমি যাওঁতে ৰাস্তাত গ'লে কেতিয়াবা খালত মাৰিব কিন্তু তেওঁ ইমান ধুনীয়াকৈ গৈ কিনে ইমান ধুনীয়াকৈ এটা জীৱন পাৰ কৰি তেওঁ শিক্ষকতাৰ দৰে এটা ইমান মহান কাম কৰি আছিলে আমাৰ দৰে চকুৱে দেখা মানুহক নেদেখি কিনে তেওঁ শিক্ষা বিলাই আছিলে তেওঁ নিজৰ পদ্ধতিয়ে গতিকে লগতে তেওঁ অকল শিক্ষক বুলিয়ে নহয় তেওঁ এজন ভাল শিল্পী আছিলে আমাৰ অঞ্চলৰ বহুত কেইজন আজি সংগীত শিকা সংগীত গোৱা শিল্পীয়ে তেওঁৰ ওচৰতে গান শিকাবলৈ শিকা সৰুৰ পৰা বহুত কৰিবলৈ শিকা কিন্তু আজি এটা এনেকুৱা এটা ক্ষণত আমি উপস্থিত আছোঁ যি আমি ক'বলৈ একো ভাষা নাই তেওঁক মই যাতে ইমানে গম পাইছোঁ যে আমি ইয়াত গম পাই আমাৰ তাইৰ তেওঁ জীয়াৰীয়ে আমাক জানিব দিছে যে তেওঁ ৰকিমেন বুলি তেওঁ অভিযোগ দিছে আমি এতিয়ালৈকে কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিছোঁ তেওঁলোকে ফোন নম্বৰ হৈ কথা পাতিব কৈছে আমি কৈছোঁ ফোনত কথা নাপাতোঁ তেওঁলোকক মাতিছোঁ অতি শীঘ্ৰে তেওঁলোকে আমাৰ ইয়াত সঠিক ব্ৰহ্মপুত্ৰ হস্পিটেলখন আজি প্ৰথম নহয় বহুত দিনৰ হস্পিটেল গতিকে তেওঁলোকৰ যদি সৎ সাহস আছে তেওঁলোকৰ যদি একো ভুল নাই তেওঁলোকে আমাৰ লগত আহি কথা পাতক তেওঁলোকে আমাক সঠিক উত্তৰটো দিয়ক যে কি হৈছিলে কি নাই হোৱা আমি তাৰ বাবে ৰখি আছোঁ আৰু খালি আমি বেছিদিন ৰখি নাথাকোঁ আচলতে আমাক জানিবলৈ দিয়া মতে বৰ্তমান তেওঁলোকে আজি ছোৱালীগৰাকীয়ে তিনিবাৰকৈ অপাৰেশ্যন কৰা বুলি আমাক কৈছে গতিকে তিনিবাৰকৈ কিয় কাৰণে অপাৰেশ্যন কৰিবলগীয়া হৈছে সেইখিনি কথা আমাক তেওঁলোকক ক'বলৈ আমি অনুৰোধ জনাইছোঁ অঁ আচলতে মই আজি ৰাতিপুৱা মই ছোৱালীক বিদ্যালয়ত থ'বলৈ আহি আছিলোঁ তেতিয়া বাটত আহি থাকোঁতে মই অপ্ৰাকৃতভাৱে এই খবৰটো পালোঁ এই অৰবিন্দ দিহিঙীয়া মোৰ বন্ধু আছিল আমি মহাবিদ্যালয়ত একেলগে পঢ়িছিলোঁ আৰু লগতে তেওঁৰ যিটো অঞ্চলত কাম কৰে ময়ো সেইটো অঞ্চলৰে হয় গতিকে আমাৰ এটা খুব ভাল সম্পৰ্ক আছিল খবৰটো ইমানেই অপ্ৰত্যাশিত আছিল যে গল ব্লাডাৰ অপাৰেশ্যন কৰিবলৈ আহিছিলে বুলি কোৱা শুনিলোঁ কিন্তু তাৰ পাছত সুস্থ শৰীৰে অহা এজন মানুহ আজি আমি তেওঁ আজি যিটো
মৃতদেহ আমি চাব লগা অৱস্থা হৈছে আৰু এইটো এতিয়া সঁচাকৈ আমাৰ মেডিকেল ছায়েন্সৰ ওপৰত প্ৰশ্ন উঠিছে আচলতে সাধাৰণ এটা গেলবেডাৰৰ অপাৰেশ্যনত যদি এজন মানুহ বা দুবাৰ তিনিবাৰ অপাৰেশ্যন কৰিছে আচলতে গতিকে আমাৰ প্ৰশ্ন সুধিবৰ মন যায় বা আমি প্ৰশ্ন কৰিম যে আমাৰ যিখিনি মেডিকেল প্ৰটকল ফ'ল' কৰিব লাগে বা যিমানবিলাক নাৰ্ছিং হোম গঢ়ি উঠিছে প্ৰাইভেট নাৰ্ছিং হোম গঢ়ি উঠিছে তেওঁলোকক উপযুক্ত যি চিকিৎসা প্ৰদান কৰা বুলি হয় আজি ইমান উন্নত প্ৰযুক্তিৰ দিনত আচলতে উন্নতভাৱে যেনেধৰণে কৰিব লাগে বা প্ৰপাৰ ডায়েগনচিছ কৰি পেলাই কৰিব লাগে হৈছেনে সেই ধৰণৰ কথাবিলাকো প্ৰশ্ন উঠিছে গতিকে আমি যিমানেই আমি চিকিৎসকক ভগৱান বুলি নকওক আমি এইটো দাবী জনাইছোঁ যে ইয়াৰ এটা উচিত তদন্ত হ'ব লাগে যাতে এনেধৰণৰ আৰু ভৱিষ্যতে কোনো ৰোগীৰ ক্ষেত্ৰত নহয় কাৰণ এজন আমাৰ সম্পদ আছিল তেওঁ শাৰীৰ বিশেষভাৱে সক্ষম এজন লোক আছিল কিন্তু তথাপিতো তেওঁ অন্য লোকতকৈ বহুত বেছি সক্ষম আছিল আৰু তেওঁ তেনেধৰণে এখন সাধাৰণ আমাৰ অন্ধ বিদ্যালয় নহয় এখন সাধাৰণ প্ৰাইমেৰী স্কুলত তেখেতে শিক্ষকতা কৰিছিল ছাত্ৰ ছাত্ৰীসকলক সুন্দৰভাৱে শিক্ষা প্ৰদান কৰিছিল আৰু লগতে সমগ্ৰ খোৱাং অঞ্চলটোত তেখেতে সংগীতৰ জগতখনত সৰু সৰু ল'ৰা ছোৱালীবিলাকক অ ক খ শিকাইছিল ইমান এজন সুন্দৰ মনৰ অধিকাৰী আছিল আজি আমি তেখেতক হেৰুৱাই সঁচাকৈ আমি খুবেই দুখৰ সাগৰত ডুবিছোঁ আৰু কি ক'ম এতিয়া ক'বলৈ ভাষা নাইকিয়া হৈছে আচলতে ইমান এজন সুস্থ শৰীৰৰ মানুহক যদি আমি আচলতে মেডিকেল ছায়েন্সৰ ওপৰতে আমি আচলতে আশা হেৰুৱাব লগা হয় এনেকুৱা ধৰণৰ কথাবিলাক শুনিলে ইয়াত উচিত তদন্ত হ'বই লাগে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।